চেনি আৰু কোনে গুৰ খালে পিঠাগুৰি ভীম কল খাই অলপ Oh no! Suba hunting deh. Jatuh ya guli. Oh mai, mau hat mujar dulu, boy mujar tuh kok bisa di mana? Asal bisa deh. Ada, bisa dia sih. Oh, to hai niki. Baap re baap ki thanda re. Oh mai. Oh jacket, jumper aur bangla to bhi to kota ase joldi le a. Ulai jao aro. Oh mai. Bangla to bhi to kalo joldi. Thanda lagse. Hey. সৰু পৰাই মাল আছিলো সৰু পৰাই হেল মই সৰু পৰাই জেং আছিলো সৰু পৰাই বেল তই সৰু পৰাই মাল আছিলো সৰু পৰাই হেল মই সৰু পৰাই জেং আছিলো সৰু পৰাই বেল তই সৰু পৰাই মাল আছিলো সৰু পৰাই হেল মই সৰু পৰাই জেং আছিলো সৰু পৰাই বেল পায়ে তোৰা হাতের বালা থাকে যদি সিটি গলে চল দিয়ে যাবেন তাতে সমান সমান বাদাম পাবেন বাদাম বাদাম দাদা কাঁচা বাদাম আমার কাছে তো কি কত যাও এই জাংৰ ওলাই এই ৰাতিপুৱা দিব ঠাণ্ডাখনত চুৱেটাৰ টুৱেটাৰ নাই ডেকাতে স্কিন চুৱেটাৰ দুটা লাগে ৰাম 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 কি ঠাণ্ডা ৰে lazy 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 উঠ এতিয়া শুই আছ যা lazy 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 ভাই বাজি lazy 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 টকা নাই কুচনি টকা নাই জেপত ঠাণ্ডা এলাহত সোমালো লেপত ঠাণ্ডা কেনেকে পাছটো কৰি যাওঁ ইয়াৰ ওলমি আছে গা ধুই লৈ গৈ যা কালিও গা ধোৱা নাই ঠাণ্ডা এলাহত সোমালো লেপত ঠাণ্ডা কেনেকে পাছটো কৰি যাওঁ ইয়াৰ ওলমি আছে মোৰ মুদছত লাগিলে জুই এলাহত থাকিলো বিচনাত শুই বহুদিন হৈ গ'ল কাপোৰবোৰ ধোৱা নাই দেচোন কোনোবাই ধুই টোপনি থাতুৰে সাগৰ পনি ভাগিলে লাগে তাৰ ভাগৰ চকু মেলি দেখে চব মাৰিলৈ পাগৰ বৰ হৈ লাগিছে এলাহ আৰু 5 মিনিট গা কেতিয়া ধুবি তই হা নতুন ব্ৰাছ কিনি গাটো ধুবলে এলাহ হাত লাগে মোৰ তোক গাটো যা ধুবলে এলাহ আগত গা ধোৱা হৈ গ'ল বুলি ভাবোতে তাৰপিছত ভাত দি নহলে আজি ভাত নিদিবি টকা নাই খুচনি টকা নাই টেপত ঠাণ্ডা এলাহত সোমালো লেপত বকিছো মনলে যি মোৰ আহিছে কথাবোৰ ধৰি মই ৰখা নাই পেটত টকা নাই খুচনি টকা নাই টেপত ঠাণ্ডা এলাহত সোমালো লেপত ঠাণ্ডা কেনেকে পাছটো কৰি যাওঁ আৰু ওলমি আছে মোৰ বেকত মুদছত লাগিলে জুই এলাহত থাকিলো বিচনাত শুই বহুদিন হৈ গ'ল কাপোৰবোৰ ধোৱা নাই দেচোন কোনোবাই ধুই 8টা বজাত ক্লাছ কৰিব পাৰিম নেকি বে সদায় সদায় গা কানে কৈ থৈছে দে তই উঠিছ যে দেৰিকে তই তাতে গা ধুই আছ নে নাটক কৰি আছ তই হা
It was at this moment that he knew he fucked up.